নমস্কাৰ সকলোলৈ আজি মই অন্য এটা ভিডিঅ'লৈ ৰেচিপি ভিডিঅ'লৈ আহিছোঁ আজি মই গাহৰি মাংস আৰু ৰঙালাওৰ চব্জি বনাম আপোনালোকক দেখাম এয়া চাওক মই তেল কমকৈ দিছোঁ আৰু পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ ফ্ৰাই কৰি লৈ হালধি নিমখ দি গাহৰি মাংসখিনি ইয়াত মিক্স কৰি দিছোঁ যিহেতু গাহৰি মাংসত এনেও তেলেই থাকে সেইটো কাৰণে তেল কমকৈ দিছোঁ ভালকৈ মিক্স কৰি ল'ম অলপ দেৰি ভালদৰে ভাজি লওঁ আৰু এয়া ৰঙালাও কাটি লৈছিলোঁ ৰঙালাও আৰু আলু এতিয়া তেল ওলাইছে গাহৰি মাংসখিনি তাত মিক্স কৰি দিম খুবেই টেষ্টি খাবলৈ আপোনালোকে এনেকৈ খাইছেনে জনাবচোন অতি কম সময়তে হয় আৰু খাবলৈ সোৱাদ লগা হয় এনেভাগে ৰঙালাও খাবলৈ বেয়া পোৱা সকলো মাংসৰ লগত মিক্স কৰি খালে টেষ্টটো বহুত ধুনীয়া আহে আৰু ধনিয়া গুড়ি দিছোঁ অলপ আৰু লাল মিৰ্চ দিছোঁ অলপ ইমান মছলা দিয়াৰ প্ৰয়োজন নাই যিখিনি সাধাৰণ যিখিনি দৰকাৰ হয় মাংসত সেয়া মছলা দিলেই হ'ল এতিয়া সেয়া আদা নহৰু অলপ দিছোঁ ধুনীয়াকৈ মিক্স কৰি ল'ম অলপ দেৰি ভাজি ল'ম তেল লৈছোঁ খুব পিঁয়াজত খুবেই খাব টেষ্টি হৈছে আপোনালোকে এনেকৈ ট্ৰাই কৰি চাবচোন আমাৰ এয়া চাওকচোন এতিয়া খুব সুন্দৰ এটা কালাৰ আহিছে তেল ওলাইছে আৰু এটা বিলাহী কাটি দিছোঁ মই আপোনালোকে দিবও পাৰে নিদিবও পাৰে এনেই দিলে ভাল লাগে খাই টেঙা টেঙা অলপ লাগে এয়া চাওক খুব সুন্দৰ হৈছে আধা সিজা হৈছে ৰঙালাও আৰু আলুখিনিও মাংসখিনিও তেল ওলাইছে খুব ধুনীয়া কালাৰ এটা আহিছে এতিয়া পানী মিক্স কৰি দিছোঁ জোখ অনুসৰি আপোনালোকে পানী দিব বেছি জোল বনালে ভাল নালাগে যিহেতু ৰঙালাওৰ লগত বনাইছোঁ মই সেইটো কাৰণে অলপ কমকৈয়ে দিছোঁ এয়া চাওক সুন্দৰ এটা হেৰি আহিছে গোন্ধ এতিয়া অলপ ঢাক মাৰি থৈ দিম সিজিবলৈ দিম এতিয়া উতলি আছে অলপ দেৰি সিজিলে এতিয়া উতলি আছে আৰু অলপ দেৰি লাগিব হ'বলৈ সুন্দৰতা কালাৰ আহিছে আৰু গাহৰি মাংসখিনিৰ পৰা তেল ওলাইছে খুব সুন্দৰ মই ৰঙালাওখিনি অকণমান ভাঙি দিছোঁ হেতাখনেৰে তেতিয়া খাবলৈ টেষ্ট লাগে গোটা গোটা হৈ থাকিলে ভাল নালাগে সেইটো কাৰণে ভাঙি দিছোঁ বহুতেই ধুনীয়া খাবলৈ আৰু ৰঙালাওৰ সোৱাদটো মাংসৰ লগত খালে বহুত বেছি সোৱাদ লগা হয় আপোনালোকে বনাই খাবচোন এবাৰ এতিয়া হৈ গ'ল প্ৰায় আমাৰ অলপ দেৰি সিজাৰ পাছত এয়া চাওক প্ৰায় ৰেডি হৈ গ'ল আৰু বহুতো সুন্দৰ কালাৰ হৈ গ'ল আমাৰ ৰঙালাও আৰু গাহৰি মাংসৰ গ্ৰেভি আঞ্জাকণ খুব সোৱাদ লগা হৈছিল আপোনালোকে যদি খোৱা নাই এনেকৈ যিসকলে ৰঙালাও বেয়া পায় সিহঁতে এনেকৈ বনাই খাই চাবচোন ৰঙালাও খুব ভাল পাব খাই আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ কৰিব আৰু মই এতিয়া মই থালিখন মোলৈ উলিয়াই লৈছোঁ ভাত ওলাই লৈছোঁ আৰু লগতে চব্জি খুব সোৱাদ লগা হৈছিল প্লিজ আপোনালোকে এবাৰ খাই চাব মোৰ ধৰণে বনাই যিসকলে খাইছে সিহঁতেতো গম পায়েই বহুত সোৱাদ লগা হয় আৰু যিসকলে নাই খোৱা এবাৰ খাব আজিলৈ আহিছোঁ ভিডিঅ'টোত লাইক কৰি থৈ যাব দেই আজিলৈ আহিছোঁ ছাবস্ক্ৰাইবো কৰি দিব বাই বাই